আমি এটো দেখাব বিচাৰি যে উজনি অসমৰ থলগিৰি মানুহ না হিন্দু না খ্ৰীষ্টান না মুছলমান, আমি ইয়াত থলগিৰি হিচাপে জীয়াই আছো, অনাদি অনন্তকাললৈকে থলগিৰি হিচাপে জীয়াই যাম। ভাবি আছিলোঁ আমচুৰ কৰিলে বুলি ভাবিছিলোঁ কোনোবাই, মই এনেকুৱা সংগঠনৰ নাম শুনা নাই, আমচুৰ বুলি ভাবিছিলোঁ, তাৰপৰা গম পাইছোঁ আমচু, এটা আমচুৰ নে আমচু প্ৰথম, সেইটো আমি প্ৰথমতে মই গম পাই লওঁ। মই ভাবিলোঁ ক'ৰবাত আম কোনোবাই চুৰ কৰি নিলে শিৱসাগৰত, মই সেইটো ভাবিছিলোঁ, তাৰপৰা এতিয়াহে গম পাইছোঁ আমচু বোলে, আমচুৰ হোৱা নাই, মই বহুত আমচুৰ হ'ল বুলি ভাবিছিলোঁ চেণ্ডেল মাৰ্কেটৰ পৰা। মই এতিয়া সংগঠনটোনো কি প্ৰথম সেইটো মই জানি লওঁ, তাৰপিছত তেওঁলোকৰ ওপৰত আমি ৰিয়েকশ্যন দিম। যাতে কথাটো হৈছে কি, ঐক্যবদ্ধ খিলঞ্জীয়া মানুহ ইয়াত একত্ৰিত হৈছে, ধৰ্মৰ ঊৰ্ধত ইয়াত থলগুৰি মানুহ একত্ৰিত হৈছে, আৰু ইয়াক ধৰ্মীয় ৰহণ যদি কোনোবাই হানিব বিচাৰিছে তো ভুল বিচাৰিছে। আব্দুল ৰচিদ মণ্ডলৰ ওপৰত এতিয়া কংগ্ৰেছে কি ব্যৱস্থা লয় সেইটো লক্ষণীয় হ'ব, কাৰণ আব্দুল ৰচিদ মণ্ডলে খিলঞ্জীয়াৰ বিপক্ষে কথা কৈছে, কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰে নকৰে তাৰ ওপৰত কথা হ'ব। আজি প্ৰচণ্ড জাতীয়তাবাদী কিছুমান মানুহ, দুদিনমান আগলৈকে কমিউনিষ্ট হৈ থকা কিছুমান মানুহে আজি আওপকীয়াকৈ আমাৰ 30 জাতীয় জনগোষ্ঠীয় সংগঠনক বিজেপি দালাল বিজেপি পৰিচালনাত আমি কাম কৰিছোঁ বুলি ফেচবুক পোষ্ট দিয়া দেখিছোঁ, আওপকীয়াকৈ স্পষ্টকৈ কোৱা নাই, কিন্তু আমি তেখেতক কৈ দিওঁ আমি এদিন কমিউনিষ্ট এদিন জাতীয়তাবাদী মানুহ নহয়, আমাৰ 30টা জাতীয় জনগোষ্ঠীয় সংগঠন জাতীয়তাবাদ কৰি আছে আৰু জাতীয়তাবাদ সদায় ধৰ্মৰ ঊৰ্ধত কৰি আছে, আমি হিন্দু মুছলমানক লৈ জাতীয়তাবাদ কৰা নাই, আমি জাতীয়তাবাদ কৰিছোঁ থলগিৰি খিলঞ্জীয়া মানুহখিনিৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে। আৰু এতিয়া আব্দুল ৰচিদ মণ্ডলে যি হুংকাৰ দিলে, সেই হুংকাৰ কাক দিলে, সেই হুংকাৰ 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ স্বাভিমানক দিলে, সেই 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ ত্যাগক দিলে, 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ সৈনিকসকলৰ নীতি আদৰ্শক দিলে, আৰু সি আজি শিৱসাগৰে 30টা জাতীয় জনগোষ্ঠীয় সংগঠন অসমৰ 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ অন্তৰত আঘাত দিছে, ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব। আমি কৈছোঁ যে ইয়াত থকা বহিৰাগত মানুহখিনি উজনি অসম ত্যাগ কৰিব লাগে, কাৰণ উজনি অসমখন আমাৰ ঘৰ, আমি প্ৰথম আমাৰ ঘৰখন আমি ছেফ কৰিব লাগিব, ছিকিউৰ কৰিব লাগিব, আৰু সেইকাৰণে আমি এটা কথা একদম স্পষ্টকৈ কৈ দিছোঁ যে 7 দিনৰ সময়সীমা আজি 3 দিন গৈছে আৰু 4 দিনৰ ভিতৰত তেওঁলোকে ত্যাগ কৰিব লাগিব, তাৰ কাৰণে প্ৰত্যেক মানুহে সহযোগ কৰিব লাগিব, প্ৰত্যেক খিলঞ্জীয়া মানুহে, সি হিন্দু হওক সি মুছলমান হওক, সকলোৱে সহযোগ কৰিব লাগিব। আৰু ইয়াত ধৰ্মীয় মেৰুকৰণৰ যিটো ৰূপ দিয়া হৈছে, ধৰ্মীয় মেৰুকৰণৰ সেই ৰূপটোৰ বিৰুদ্ধে এখন সংগ্ৰাম হৈছে, আমি এইটো দেখুৱাব বিচাৰিছোঁ যে উজনি অসমৰ থলগিৰি মানুহ না হিন্দু না খ্ৰীষ্টান না মুছলমান, আমি ইয়াত থলগিৰি হিচাপে জীয়াই আছোঁ, অনাদি অনন্তকাললৈকে থলগিৰি হিচাপে জীয়াই যাম। ভাবি আছিলোঁ আমচুৰ কৰিলে বুলি ভাবিছিলোঁ কোনোবাই, মই এনেকুৱা সংগঠনৰ নাম শুনা নাই, আমচুৰ বুলি ভাবিছিলোঁ, তাৰপৰা গম পাইছোঁ আমচু, এটা আমচুৰ নে আমচু প্ৰথম, সেইটো আমি প্ৰথমতে মই গম পাই লওঁ, মই ভাবিলোঁ ক'ৰবাত আম কোনোবাই চুৰ কৰি নিলে শিৱসাগৰত, মই সেইটো ভাবিছিলোঁ, তাৰপৰা এতিয়াহে গম পাইছোঁ আমচু বোলে, আমচুৰ হোৱা নাই, মই বহুত আমচুৰ হ'ল বুলি ভাবিছিলোঁ চেণ্ডেল মাৰ্কেটৰ পৰা। মই এতিয়া সংগঠনটোনো কি প্ৰথম সেইটো মই জানি লওঁ, তাৰপিছত তেওঁলোকৰ ওপৰত আমি ৰিয়েকশ্যন দিম। আমচুৰ হে ন, ঠিক আছে।